নমস্কাৰ প্ৰভা খুৰীৰ জুহাললৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ ওচৰলৈ এটা বিশেষ ৰেচিপি আনিছো। সেইটো হৈছে সুৱাৰা খেজুৰী প্ৰজাতিৰ আৰু এয়া আপোনালোকে চিনি পায় চাগে বহুতেও। খেজুৰী সতি একেই দেখিবলৈ প্ৰায়। এই বস্তুটো এতিয়া ৰেচিপি এটা বনাম বুলি মই ভাবিছো। তাৰ কাৰণে যোৱাকালিয়ে এয়া কেইটামান তিয়াই থলো পানীত, মানে আগদিনা ৰাতি তিয়াই থব লাগিব পানীত। শুকানে শুকানে এইটো বনাব নোৱাৰি। এতিয়া এইখিনি আপোনালোকৰ আগত কেনেকৈ বনাম আপোনালোকে চাই থাকিবচোন। তাৰ কাৰণে এয়া গাখীৰ ললো অলপমান, আধা লিটাৰমান। কাজু বাদাম কেইটামান ললো, মৌ, ঘিউ আৰু গুড়। এইখিনি আন্দাজ মতে দিম আৰু এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া আমি প্ৰথমে এই গুটিবিলাক গুচাই ল'ম। এতিয়া আমি এইখিনি থেতালি ল'ব লাগিব। পিচিও ল'ব পাৰে, থেতালিও ল'ব পাৰে। আমি ইয়াতে খুন্দনাত খুন্দি ল'ম। এয়া থেতালি লৈ হৈ গ'ল। এতিয়া আমি চচপেনটো পাতি লৈ গাখীৰখিনি, এয়া গাখীৰ লৈছোঁ আধা লিটাৰ। এই গাখীৰখিনি এতিয়া গৰমাই ল'ব লাগিব। গাখীৰখিনি উতলক এতিয়া। এই গাখীৰখিনি অলপমান গৰম হৈছে। এই গৰম হওঁতেই এই সুৱাৰাখিনি দি দিলোঁ। অলপ লৰাই দিম। এয়া কাজুখিনি যে থৈ দিছিলোঁ সেইখিনি থেতালি পেলাই দি দিলোঁ। এই বস্তুটো তাৰমানে মানুহে যদি খাই থাকে মাজে সময়ে, সদায় খালেতো ভালেই, মাজে সময়ে হ'লেও যদি এনেকৈ খাই থাকে বনাই, মানুহৰ মুখৰ স্কিনটো বহুত গ্ল' হয়। আমি এতিয়া এলাহত নাখাওঁ বুলিহে, জানিলেও মানে কথাটো এলাহতে নাখাওঁ। এইটো খোৱাটো ভাল, বিশেষকৈ উঠি অহা ছোৱালীবিলাকে খাব লাগে। আহবিলাক কোমল হৈ থাকিব। ল'ৰা ছোৱালী চবেই আৰু উঠি অহা ল'ৰা ছোৱালীবিলাকে যদি এইবিলাক খাই থাকে, সিহঁতৰ মানে আহবিলাক কোমল নিচিনা হৈ বহুত মুখৰ গ্ল' বাঢ়িব, ভাল লাগে। নিজৰ মনটোৱেই তেতিয়া ভাল লাগিব। নিজৰ মুখখন যদি ভাল লাগে, স্কিনখন যদি ভাল হৈ থাকে। এয়া উতলোতে আধা ঘিউ এচামুচ দি দিছোঁ। এতিয়া আমি গুড়খিনি দি দিম। এয়া চব ডাঠ হৈ আহিলে এতিয়া 1 চামুচমান মৌ দি পেলাই 2 মিনিটমান সময় ৰাখি আৰু নমাই দিম। আৰু মৌ 1 চামুচ দি দিলোঁ। কি সুন্দৰ লাগিছে দেখিবলৈ, খাবলৈ কিমান অমৃত সদৃশ হ'ব। আপোনালোকে কোনোবাই যদি খাই চোৱা নাই, এনেকৈ খাই চাবচোন, বহুত ভাল লাগে। এয়া নমাবৰ হ'ল আৰু নমাই থৈছোঁ। এতিয়া আমি
আপোনালোকে যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।